Everyone, namaskar hokolok and swagatam janaisu mor onno ti video loi aru eya dekhise hahor katabasa hoyese aru apnalokor puja kenekua gol mor bhale gol aru moyo puja salu usore pazare aru apnalokor nishchoy pujar botor puja to bhale jabo aru derike hole hokoloke pujar khubeccha thakil aru e hatu hoyse he pujate pua মরাব্বাই পূজা মানে আজিকালি পূজাবিলাকত কিবা এটা রিং খেলা পাতে সেই রিং খেলাত হাঁহৰ গলত মানে রিং ভৰাই দিব পাৰিলে এটাকৈ হাঁহ পোৱা যায় মানে হাঁহৰ গলত যিটো হাঁহৰ গলতে রিং ভৰাব সেইটো হাঁহে পাই যাব মানে সেনেকুৱা এটা খেল পাতিছিল আৰু তাতে এই হাঁহটো পাইছিলে আৰু পোৱাতে আজি সেই হাঁহটো খাবলৈ লৈছে ইয়াতে আৰু হাঁহ কিন্তু মই নাখাওঁ মই নালাৰোঁ আৰু মই নাৰান্ধো কেতিয়াও কিন্তু আজি অকণমান ব্যতিক্ৰম হ'বলৈ গৈ আছে আপোনালোকে চাব পাৰিব কি ব্যতিক্ৰম হ'ব গৈ আছে মই বাৰু কৈ আছোঁ পিছলৈ আৰু এয়া মোৰ এখেতে আৰু ওচৰৰে দাদা এজনে হাঁহটো বাচি আছে যিহেতু মই এইবোৰ বস্তু নালাৰোঁ আৰু মানে মোৰ নিজৰে কিবা এটা মানে ভাল নালাগে এই হাঁহ চাই এইবিলাক বস্তু মানে মই নাখাওঁ মানে ভাল নালাগে মোৰ আৰু সেয়েহে দাদাজনক আৰু এখেতক বাচিব দিছে আৰু লগতে মোৰ ভণ্টি মুনু আছে তাইও পাৰ্টিচিপেট কৰিব হাঁহ কটা বাচাত তাই অকণমান পিছলৈ আহিব বাৰু আৰু এয়া পাখিখিনি উঠাই আছে আৰু কোনে কোনে হাঁহ খাই ভাল পায় জনাবচোন বাৰু মই কিন্তু হাঁহ খাবলৈ একদম ভাল নাপাওঁ আৰু মই হাঁহো নাখাওঁ মই ছাগলীও নাখাওঁ খাচী এইবিলাক একো নাখাওঁ মই মাংস আৰু আজিকালি কি কি যে ওলাইছে পূজাবিলাকত মানুহবিলাক পূজা চাবলৈ আহে মানুহবিলাকে যোৱাৰ সময়ত দেখোঁ হাঁহত হাতত দুটা তিনিটাকৈ হাঁহ লৈ লৈ দৌৰি থাকে পূজা চাবলৈ আহি হাঁহ লৈহে দৌৰাদৌৰি লাগে মানুহবিলাকৰ মানে কি যে হৈছে আৰু নাজানো আৰু ইহঁতক ভিডিঅ' কৰি মই এইফালে বহি আছোঁ ধুনীয়াকৈ আৰু এয়া হাঁহটো ধুনীয়াকৈ পুৰি লৈ আৰু এতিয়া ধুনীয়া সৰু সৰু পাখিবিলাক উঠাই আছে হাঁহটো ভালকৈ বেছি পুৰা হোৱা নাই আৰু অলপ পুৰিব লাগিব আৰু মই কৈছিলোঁ নহয় ব্যতিক্ৰম হ'ব এই যে এইখন হাত লাগিছে খাৰুৰ হাতখন এইখন হৈছে মোৰ হাত আৰু ময়ো উঠাবলৈ লাগি পৰিছোঁ আৰু কেতিয়াও ইয়াৰ আগতে মই কেতিয়াও হাঁহ লাৰি পোৱা নাই হাঁহ বাচি পোৱা নাই আজি মই হাঁহ বাচি আছোঁ নিজে হাতে কিয়জানো অকণমান মানে মন গ'ল হাঁহটো বাচি দিবলৈ আৰু ইহঁত দুজন মানে দেখি দেখি মোৰ নিজৰে মানে ভাল নালাগিলে সেইকাৰণে মই অকণমান লাগি দিবলৈ গ'লোঁ এয়া দেখিছে মই পূৰা মানুহটোৰ পৰা লাগি গৈছোঁ হাঁহ গামোচাত আৰু এখেতক দিছোঁ ভিডিঅ' কৰিবলৈ আৰু এয়া আৰু এই দুজনীয়ে এনেকৈ জুই লাৰোঁতে লাৰোঁতে হাতখন সৰুজনীয়ে পুৰিয়ে পেলালে একেবাৰে ইমানখিনি পুৰিছে তাই কান্দি কান্দি থাকিব পৰা নাই বহুত টাইম ধৰি কান্দিছে ছোৱালীজনী মোৰ হাতখন পুৰি পেলাইছে আচলতে এইবোৰ নাপায় ন কেতিয়া এনেকৈ জুই চুই জ্বলোৱা নহয় সেয়েহে ফটকে তাই গমেই পোৱা নাই যে হাত পুৰি যাব বুলি আৰু এয়া দেখিছে মই বনাই আছোঁ কালাৰ দেখিছেনে এবাৰ কালাৰ চাওক এবাৰ কালাৰ আৰু কোনে কোনে হাঁহ খাই ভাল পায় জনাবচোন বাৰু আৰু এয়া ময়ে বনাই আছোঁ আজি মোৰ হাতেৰে খাবলৈও বোলে বহুত ধুনীয়া টেষ্টি হৈছিলে আৰু হাঁহৰ মাংসটো অকণমান বেছি বেছি ভাজি ভাজি বনাব লাগে তেতিয়া হাঁহৰ যিটো গোন্ধ থাকে কিবা এটা গোন্ধ থাকে সেইটো গোন্ধটো নাথাকে আৰু খাবলৈ বহুত বেছি টেষ্টি হৈছিলে বুলি সকলোৱে কৈছে আৰু এয়া দেখিছে ফাইনেল লুকটো আৰু আজি এইখিনিতে ভিডিঅ'টো বাই বাই সকলোকে নেক্সট ভিডিঅ'ত লগ